ওই বিহুতি সেনে হরো, ওই বিহুতি হেপা হরো, ওই নানাসি কেনে বন্ধুসকল, আজি এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি গৰু বিহু, আমি গোটেই গৰুকেইটা গা ধুওঁগৈ। হেপি গৰু বিহু। নামাহিবি আজি তাইক। ব্লগাৰকেইটা এইফালে ব্লগৰ কাৰণে কিবা কিবি মিলাই থাকোঁতে এহেঁতকেইটা গৈ ক'ব পালেগৈ। তো এইকেইটা গৰু অলপ স্পীড খোজকাঢ়ে, আমিকেইটা মানে কাৰণে ব্লগিং কৰি কৰি খোজকাঢ়োঁতে দেৰি হৈ যায়। বহুদিন ব্লগ শ্লগ একো নকৰি পেলাই একো মানে ব্লগৰ হেৰিটো নহা হৈছে, কেমেৰা উলিয়াবও পাহৰি যাওঁ। গৰু বিহু আমাৰ অহা দেৰিয়ে হৈ গ'ল বাৰু। গোটেই সকলোৱে গৰুক ধুৱাই কৰাই গ'লে চাগে, ইয়াত নদী পূৰা খালী খালী দেখিছোঁ। আৰু নদীত পানী আছে নাই সেইটোও নাজানো। তো আহি পালোঁৱেই আৰু, নদী এইখিনি পাৰ হ'ব লাগিব। তাৰ ধুনীয়াকৈ গৈ পেলাই আপোনালোকক দেখাই আছোঁ গৰু কেনেকৈ ধুৱাম। একে পপাৰ আমাৰ নিয়মটো নহ'ব পাৰে, আমি গোটেইকেইটা দেখালোঁ, আমি ভালকৈ নাজানো। কিন্তু মানে যিমানখিনি পাৰোঁ নিয়মটো পালিবৰ কাৰণে চেষ্টা কৰিছোঁ। তো কিবা যদি ভুলো হয় ক্ষমা চমা কৰি দিব আৰু, ডাঙৰ মানুহে যদি চাই আছে। আৰু নাজানাখিনি আমাৰখিনি চাই উপভোগ কৰক, আমিওনো কঞ্চা জানো ন। তো আমি আহিছোঁ এইটো চাইডলৈ। এইটো চাইডেও মানুহে পূৰা গৰু ধুৱাই আছে। চাওক, এইখন হ'ল গাভৰুৰ দলং। অ' মাই গড, ইমান পানী! তই লাট নামাৰিবি ভাই। এইখন পানী দিতে কি গা ধুৱাম গৰুক। হেপি বিহু। এতিয়া মাহ হালধি তাইক খানোগৈ ধুনীয়াকে গাত। আহিছে বহা
এতিয়া লাও বেঙেনা মাৰিম ধুনীয়াকে আপোনালোকেতো জানেই চাগে আৰু যেনে যেনে কোনেনো নাজানিব অসমীয়া চবেই জানিব লাও খা নালাগিলে লাও খা লাও খা বেঙেনা খা লাইলাই মাৰিছো বছৰে বছৰে বাঢ়ি যা মাৰ সৰু তই হলি জাৰ্চি গৰু নালাগিলে তো আমাৰ গৰু গৰুজনী গা ধোৱা হৈ গ'ল এফালে থৈ দিলোঁ এতিয়া গা ধুৱাই পেলাই এতিয়া পাঁচটা গৰুৱে গা ধুম ছয় নম্বৰ মেইন গৰুজনীক ধোৱা হৈ গ'ল গৰু খানা হোৱাৰ পিছত এতিয়া আমি খান্দিম ধুনীয়াকৈ মাহ হালধি ভালকে খানা একেবাৰে তাৰপিছত বিয়াত খান্দিম আৰু বহাগতে বিয়াখন পাতি লওঁ নেকি পাতিলে পাতিলে ন চবে নাপায় ন গাঁৱত থকা মানুহবিলাকে পায় নদী যা ঘৰৰ ওচৰত আছে অকণমান ব্ৰেকহে লৈছো আকৌ ষ্টাৰ্ট কৰিম এইটো চবে একদম পুৰা ধুনীয়াকে নদীত বহি লৈছো এতিয়া ন এতিয়া গোটেইকেইটা একদম ৰিলেক্স ফিল হৈ আছো বাবু ফটো এটা উঠোৱা বা বডিটো দেখাই দিয়া ভালকে দে ভালকে দে এনেকে দে ফটো এখন উঠাম ৰ থাম্বনেইল দি এবাৰ এনেকে বন্ধুৰ লগত ওলাই আহি পেলাই একদম সঁচাকে বহুত শান্তি লাগে ন শান্তি লাগে ৰিলেক্স ফিল হয় মাজে মাজে ওলাই আহি থাকোঁ ভিডিঅ' কৰা নহয় আৰু বহুত দিন ভিডিঅ' চিডিঅ' কৰা নাই কলেজৰ কিবা কিবি কাম চলি আছিলে তো ইমান ভালকে ইউটিউবত টাইম দিব পৰা নাছিলোঁ আৰু কিবা কিবি এক্সামো দি আছিলোঁ তো সেয়াই আৰু একদম ইউটিউবত টাইম দিব পৰা নাছিলোঁ এতিয়া অলপ চলপকৈ বনাব চেষ্টা কৰিছোঁ কি হয় কি নহয় নাজানো আগৰ নিচিনা ফ্ল'টো নাথাকিব পাৰে কিন্তু আপোনালোকে যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভাল ভাল কণ্টেণ্ট দি থাকিম ডিগ্ৰী ছিক্স ছেমৰ এক্সামটো ক্লিয়াৰ হোৱাৰ পিছত মই ফ্ৰী হ'ম লাগি আছোঁ ছিক্স ছেমৰ এক্সামটো ক্লিয়াৰ হোৱাৰ পিছত ধুনীয়াকৈ নিদিবি আৰু ন ভ্লগ কৰিব নিদিবি তাৰপিছত ডিগ্ৰী ছিক্স ছেমৰ এক্সামটো ক্লিয়াৰ হৈ লওক তাৰপিছত ভিডিঅ' বনাম ভিডিঅ' বনাব পৰা ৰেগুলাৰ ষ্টাৰ্ট কৰিম বা মই কোনটোত কম এফালে এটা চলি আছে তো ডিগ্ৰী ছিক্স ছেমৰ এক্সামটো ক্লিয়াৰ হোৱাৰ পিছত ধুনীয়াকৈ আকৌ ৰেগুলাৰ বেচিছত ভিডিঅ' বনাব ষ্টাৰ্ট কৰিম দেওবাৰে দেওবাৰে ৰাইড কৰিম তো সেয়াই আৰু বৰ্তমানৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব ভিডিঅ' নাহিলেও বাট মাজে মাজে দি থাকিব চেষ্টা কৰিম পুৰা একদম লাও মাৰ মাৰি কৰি আছে অ' তুন্দা গৰু বিহু হেৰি কৰিব আহিল নেকি তো এতিয়া আমি গৰু গা চা ধুৱাই হৈ গ'ল নিজেও গা পা ধুলো এতিয়া গৈ আছো তৰমুজ খাবলৈ গোটেই পাত তো আমি এতিয়া তৰমুজ আনিবৰ কাৰণে সোমালোঁ এইফালে গেটখন সোমাই আহিলোঁ এইফালে খুৰাহঁতৰ ওচৰত যাম তৰমুজ লওঁ ধুনীয়াকৈ তৰমুজ লৈ আহি পেলাই নদী কিনাৰতে বহি আৰামছে খাম তৰমুজ আমাৰ তৰমুজবিলাক হৈ গ'ল এয়া চবৰে থকা এটা এটা পৰিম ন এতিয়া তাতে অংকুৰহঁতৰ ঘৰতে বহি লৈ পেলাই আমি খাম তৰমুজ তাৰপৰা যাওঁ বহুত ভালেখিনি যাবলগীয়া আছে গৈ পাই পেলাই তাত ভিডিঅ' কৰিম আৰু তাতে এণ্ডিংটো কৰিম এইটো খাই কৰি লৈ ন কাটি আছে ৰেডি হৈ আছে তৰমুজটো ধুনীয়া দিছে ন ধুনীয়া তো আমাৰ এতিয়া ইয়াতে আহি পেলাই তৰমুজ চৰমুজ খাই হ'ল তাৰপিছত অংকুৰৰ মাকে ধুনীয়াকৈ ইয়াত চিৰা দৈ লৈ আহিছে এফালে বাবুৱে খাই আছে এফালে মই এফালে অংকুৰ ইয়াতে ধুনীয়াকৈ খাই বৈ লওঁ আৰু বেলেগ এৰুটো কাৰ্যসূচী আজি নাই তেনেকৈ তো
আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু চেনেলটো যদি নতুনকে আহিছে তেনে সাবস্ক্রাইব কৰিব নাপাহৰিব এতিয়া এনেকে লাহে লাহে মাঝে মাঝে এটাটাকে ভিডিও দি থাকিম ন তো এতিয়া আমি খাও খাই কইলে একদম খতম কৰিয়া কৰিয়ে গুড়ি দিছে হ'ব দি তো গুড়িছে দিনকে আৰু এতিয়া ভিডিওটো ইয়াতে সমাপ্ত কৰিলোঁ বাকীখিনিটো ক'লোৱে আগতে তো বাই বাই খাই কৰি লওঁ আপোনালোকে নেক্সট ব্লগ কেতিয়া আহে চাই থাকিব কমাই খা কি কম বুলি পাহৰি গ'লো নহয় হেৰি কৰি কৰি ব্লগ নকৰি নকৰি